করিমউদ্দিন বৰগৈয়া ফ্ৰম 26 ইলেকশ্যনৰ সময় যিমানখিনি এফিডেভিট দিব লাগে তাতে বোৱা তত্ব দিছিলে, এডুকেশ্যন কোৱালিফিকেশ্যনটো যিটো সেইটো বোৱা দিছিলে, সেইটো বোৱাৰ বিৰুদ্ধে আমি ইলেকশ্যন পিটিশ্যন কৰিছিলোঁ গুৱাহাটী হাইকোৰ্টত। তেতিয়া ইলেকশ্যন পিটিশ্যন গুৱাহাটী হাইকোৰ্টে এটা অৰ্ডাৰ দিছিলে যে তাক ৰিটেল ষ্টেটমেণ্ট দিব লাগে। এইটোত ডেৰ বছৰ চলিলে, ডেৰ বছৰ চলাৰ পিছত 26/7/2023 এটা অৰ্ডাৰ দিলে গুৱাহাটী হাইকোৰ্টে যে সি ৰিটেল ষ্টেটমেণ্ট ফণ্ড 5/2023 দিব লাগে গুৱাহাটী হাইকোৰ্টে। এইটো অৰ্ডাৰৰ ওপৰত সি এটা SLP কৰিলে সুপ্ৰিম কোৰ্টত। কালি SLPটো তাৰ যিটো দিয়া এইটো ষ্টে কৰিলে, যে আমাৰ যিটো গুৱাহাটী হাইকোৰ্টৰ অৰ্ডাৰটো সাময়িক ষ্টে কৰিলে, যে কৈছে ইয়াতে অৰ্ডাৰত কৈছে যে যিমানখিনি ৰেচপণ্ডেণ্ট সিহঁতক নটিছ দিব লাগে, আৰু নটিছ পোৱাৰ পিছত এইটো হিয়াৰিং হ'ব, লাষ্ট হিয়াৰিং পৰ্যন্ত ষ্টে কৰিছে। এইটো কোনো তাৰ ফেভাৰত কোনো বাৰ্টিক অহা নাই, এইটো ষ্টে ফৰ দ্য টাইমিং। এইটো ষ্টে লৈ সি কৈছে সি যুদ্ধ জিতি গৈছে, তাৰ ফেভাৰত বাৰ্টিক আহি গৈছিলে। এনেকুৱা এটা মূৰ্খৰ মুখত সেইটো খাটে, কিয় নহয়? সেইটো এটা মূৰ্খ, এইটো পইচা পঢ়া শুনা কৰা নাই। যিমানখিনি মেট্ৰিক পাছ কৰাৰ পিছত যিমানখিনি মানে এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট দিছে, চব বোৱা, হায়াৰ ছেকেণ্ডেৰী বোৱা, ডিগ্ৰী বোৱা, ডিপ্ল'মা বোৱা, বোৱা এজন মানুহৰ জালিয়াতি চৰ্দাৰ এজন মানুহক ইংলিছ বুজি নাপায়, ইয়াৰ কাৰণে আবুল তাবুল পক্ষী আছে, সি যুদ্ধ জিতি গৈছে, 14 মে জয়তে কৈছে। আমি এতিয়ালৈকে আব কোৰ্টৰ কোনো বাৰ্ডিক অহা নাই, এইটো ষ্টে হৈছে, হিয়াৰিং কৰি যদি বাৰ্ডিক আহিব তেতিয়া যদি তোমাৰ জয় হয় তেতিয়াই ক'বা তোমাৰ জয় হৈছে, এতিয়া জয় হোৱা নাই। তুমি এতিয়াও জালিয়াতি সদাগৰ, এতিয়াও আছা, আৰু ভৱিষ্যত থাকিবা। তুমি কৈছা যে 10 কোটি টকাৰ মানহানি কেছ কৰিবা, 10 কোটি টকাৰ মানহানি কিয়? 100 কোটি টকাৰ পৰা লগতে তুমি তোমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেটটো জমা দিব, জমা দিলে আমি ভাল পাম, জমা দি তুমি মানহানি কেছটো কৰিবা।